আজি অলপ খং কৰি আছে, মই ৰাস্তাতে এৰি থৈ আহিলোঁ ৰহাত। মোৰ ফটকে খং উঠিলে, বোলো মুঠিৰ মূলত কিয়? মানে মোৰ প্ৰব্লেম এটা আছে, মই য'ত ত'ত ৰৈ দিওঁ, য'ত মন যায় খাওঁ, যাৰ ঘৰত মন যায় সোমাই দিওঁ, সেইবোৰ মানে তাই দিগদাৰ হয়। মোক কিয় এইটো কৰা? আমাৰ কাজিয়া চলি থাকে এইবিলাক। সামৰিলো দি থকে সপোনে।